ফ্লেটটো বুক কৰি ভালেই লাগিছে আৰু আমি যিমানখিনি চালোঁ গোটেই মানে মডাৰ্ণ টেকনলজি লগাই কৰিছে কামখিনি সেইটো কাৰণে মানে বিশেষকৈ ভাল লাগিছে আৰু আমি এতিয়া যিবোৰ পুৰণা ফ্লেটত আছে সেইখিনিতো বহুত পুৰণা টেকন'লজি সেইটো কাৰণে এইখিনি নতুন টেকন'লজিখিনি দেখি বহুত ভাল লাগিছে এতিয়া থাকিলে গম পাম আৰু নেক্সট কেনেকুৱা লাগিব বাকী ঠিকে আছে থেংক ইউ ৰিবান্তা।